আমাৰ বাল্য বিবাহৰ বিৰুদ্ধে আমি যিখিনি পদক্ষেপ লৈ আছিলোঁ সেইখিনি আজি আমি আৰু পুংখানুপুংখভাৱে আলোচনা কৰিলোঁ। আমাৰ লগত ভাৰ্চুৱেলি গাঁও পঞ্চায়তৰ ছেক্ৰেটাৰীসমূহো আছিলে, তেওঁলোকৰ লগতো আমি আলাপ আলোচনা কৰিলোঁ কেনেকৈ এখন গাঁৱত বাল্য বিবাহৰ খবৰ পোৱাৰ লগে লগে আইনে আইনৰ ব্যৱস্থা ল'ব পাৰে, বিভিন্ন আইনৰ ধাৰাসমূহ কি ধৰণে আমাৰ কল চেণ্টাৰ বহাব লাগিব, কি ধৰণে আমি লগে লগে নটিছ দিব লাগিব, লগে লগে বাল্য বিবাহ বন্ধ হ'ব লাগিব, আৰু লাহে লাহে একোখন গাঁও আমি কেনেকৈ প্ৰমাণপত্ৰ দি যাব লাগিব যে এইখন গাঁৱত বাল্য বিবাহ নাই, সেই ধৰণে আমি ডিটেইল আজি আলোচনা কৰিলোঁ। আৰু পৰৱৰ্তী সময়ত আজিৰ আলোচনাৰ বিষয়বস্তুসমূহ আমি কেবিনেটত সিদ্ধান্ত লৈ আমি সকলোকে জনাই দিম। পস্কো চলি থাকিব, পস্কোটো এখন আইন হয়, গতিকে পস্কো লগাব দিয়া হৈছে, চাইল্ড মেৰেজ প্ৰহিবিশ্যন এক্টটো লগাব দিয়া হৈছে, যি আইনৰ ধাৰা পৰে গোটেই আইনখিনি লগাব দিয়া হৈছে আৰু টাফ একশ্যন ল'ব দিয়া হৈছে, সজাগতাও কৰিব দিয়া হৈছে। আজিতো সজাগতাই হ'ল, গোটেই অসমৰে গাঁও পঞ্চায়তৰ ছেক্ৰেটাৰীবিলাক মিটিঙত আছিলে, গতিকে টাফেষ্ট পচিবল একশ্যন এইটোত চলি থাকিব। সজাগ ইমান ডাঙৰ সজাগতা হৈ গ'ল আৰু কি সজাগতা লাগিব, ইমান ডাঙৰ আচল সজাগতাটো হৈয়ে গ'ল, গতিকে প্ৰত্যেক ছমাহৰ মূৰে মূৰে পুলিচে এনেকুৱা একশ্যন লৈ গৈ থাকিব। ন্যায়ালয়ৰ কথা আমি গম পাম নহয়, আমাৰ উকিল আছে নহয়, ইমান বেছি ন্যায়ালয়ৰ কথা আমাৰ হাতত কাগজে নাই, এইটোতো ন্যায়ালয়েহে কৈ থকা বুলি পেপাৰৰ পৰাহে শুনিছোঁ, আমাকতো এডভোকেট জেনেৰেলে জনোৱা নাই যে এনেকুৱা কিবা কথা কৈছে বুলি। সেইটোকে যে এতিয়া বহুত আগত যিবিলাক শ্বিডিউল মেৰেজ আছিলে 18 বছৰৰ তলত, তেওঁলোকে এতিয়া বিয়াবোৰ কেনচেল কৰি দিছে, পিছত হয়তো পাতিব বা বহুতে কেনচেলো কৰি দিছে, আৰু থানাসমূহৰ লগত যোগাযোগত আহিছে, এডভাইচ খুজিছে যে 18 বছৰ দুমাহ হৈছে কৰিব পাৰোঁনে নাই, 17 বছৰ 8 মাহ হৈছে পাৰোঁনে নাই, আগত যিটো পুলিচৰ বা প্ৰশাসনৰ অলক্ষিতে হৈ আছিলে এতিয়া তেওঁলোকে প্ৰশাসনক সুধি সুধি কামবিলাক কৰি আছে। আমিতো কোৰ্টৰ পেপাৰতহে মই শুনিছোঁ, আমি আমাৰ মতেদি কোৰ্টেতো কাকো বেইল দিয়া নাই, এইটো নিউজ ক'ৰ পৰা কেনেকৈ ওলাই আছে মই নাজানো, মাত্ৰ 58জন একিউজে বেইল পাইছে, বাকীটো আইন আৰু আদালতৰ পৰা কোনেও এতিয়ালৈকে জামিন পোৱা নাই, আজি 2 সপ্তাহ হৈ গ'ল, এইটো ক'ৰ পৰা কেনেকৈ কি বাতৰি ওলাই আছে মোৰো ইমান নলেজত নাই। পস্কো আইন 18 বছৰৰ তলৰ ল'ৰা ছোৱালীক যিকোনো প্ৰকাৰত যৌন নিৰ্যাতন কৰিলে পস্কো আইন আহে, আৰু পস্কো আইনত কোনো ধৰ্মৰ বিচাৰ কৰা নহয়, গতিকে ইয়াতে চৰকাৰে আইন আৰু আইনৰ গণ্ডীৰ মাজত থাকি আমি একশ্যন লৈ থাকিম, আৰু মই বিশ্বাস কৰোঁ যে উইদিন 2 ইয়াৰ্ছ এইটো নোহোৱা হৈ যাব। একো নাই, চিন্তাও কৰিব নালাগে, ইছলামিক ল হওক হিন্দু ল হওক এই গোটেই বস্তুটো 2 বছৰত নোহোৱা হৈ যাব, আমি জানো কেনেকৈ কৰিব লাগে, আমাৰ টেকনিক পূৰা আছে।